তো হেই গাইজ, ৱেলকাম বেক টু দ্য চেনেল। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। তো আজিৰ ভিডিঅ'ত মই কথা পাতিম, মানে অকণমান আলোচনা কৰিম বি বয়ছৰ ওপৰত। তো যোৱাকালি বি বয়ছে মানে নিজৰ যি মানে আইফোন 12 Pro Max এইটো মানে তেওঁ হাঁঠুৰিৰে ভাঙি দিলে। তো এই হাঁঠুৰিৰে ভাঙাৰ কাৰণ মানে কিয় ভাঙিলে তেওঁৰ, এই কথাবোৰ আমি অকণমান আমি আলোচনা কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ গাইজ। তো ফাৰ্ষ্ট অফ অল মই ক্ষমা বিচাৰিম, যদিহে মোৰ ভুল হ'ব পাৰে, মোৰো হয়নে নহয়, তো ভুল হ'ব পাৰে, তো প্ৰথমতে মই ক্ষমা খুজি লৈছোঁ। তো তেওঁ মানে দীপাৱলীৰ দিনা যি দীপাৱলীৰ মানে যি ভিডিঅ', সেই ভিডিঅ'ত মানে তেওঁ কৈছিল যে 24 ঘণ্টাৰ ভিতৰত যদি 4 লাখ ভিউজ নাহে তেতিয়াহ'লে তেওঁ মানে আইফোন 12 Pro Max মানে ভাঙি দিব হাঁঠুৰিৰে। তো এনেকৈ কৈ লৈছিলে, মানে এটা চেলেঞ্জ দিছিলে। তো বি বয়ছে যিটো চেলেঞ্জ কৰে এইটো মানে তেওঁ পালন কৰে, এইটো হয় কথাটো মই মানিছোঁ। তো গাইজ, যোৱাকালি মানে বি বয়ছে যি কাম কৰিলে এইটো মই সম্পূৰ্ণ ভুল বুলি ভাবোঁ। কাৰণ তেখেতে এতিয়া অহংকাৰ হোৱা যেন লাগিছে, কাৰণ 1 লাখ টকা কৰোৰপতি হোৱাৰ কাৰণে মই অহংকাৰ বুলি ভাবোঁ। মানে এনেকৈ কৰিব নালাগিছিল চাগে। তো পইচা আছে বুলি, চেলেঞ্জ দিছে বুলি মানে এনেকৈ কৰিব নালাগিছিল আৰু। তেওঁ মানে কাৰোবাক দুখীয়া ঘৰৰ ল'ৰা ছোৱালীক বিক্ৰী কৰি কিনে, মোবাইলটো বিক্ৰী কৰি কিনে তেওঁ পইচাটো দান দিব পাৰিলেহেঁতেন। নহ'লে এক্সচেঞ্জ কৰিও, আইফোন ষ্ট'ৰত এক্সচেঞ্জ কৰিও তেওঁ নতুন মোবাইল ল'ব পাৰিলেহেঁতেন। তো বহুত ধৰণৰ কাম কৰিব পাৰিলেহেঁতেন মানে তেওঁ। তো তেখেত মানে তেওঁ মানে বহুত ষ্ট্ৰাগল কৰি মানে এই পৰ্যায়ত পাইছেহি। কাৰণ তেওঁৰ হাতত মানে যেতিয়া মোবাইল Y50 মানে Y51 না 21 এই মোবাইলেৰে মানে তেওঁ আৰম্ভ কৰিছিল যাত্ৰা, ইউটিউবৰ যাত্ৰা। তো এই মোবাইলৰ যাত্ৰা কৰি কিনে তেওঁ এই পৰ্যায়ত পাইছেহি। তো বহুতো ষ্ট্ৰাগল কৰি কিনে 1 লাখ টকা হৈছে মানে, তো 1 লাখ টকাৰ মানুহ হ'ল এতিয়া বৰ্তমান। তো এনেকৈ কৰিব নালাগিছিল বুলি মই ভাবোঁ। চেলেঞ্জ কৰিছে বুলি তেওঁ এনেকৈ কৰিব লাগিছিল নেকি, হয়নে নহয়? চেলেঞ্জ কৰিছে কৰিছে আৰু, হয়নে নহয়? হাৰিছে হাৰিছে আৰু, হাৰা জিকাটো থাকিবই ন। তো এনেকৈ কৰিব নালাগিছিল। তো এইটো সম্পূৰ্ণৰূপে মানে ভুল হৈছে বুলি মই ভাবোঁ। তো আৰু ছ'চিয়েল মিডিয়াতো বহুতো মানে মই প্ৰতিক্ৰিয়া মানে বহুতৰে পৰা প্ৰতিক্ৰিয়া মানে দেখিছোঁ। মানে কোনোবা পোষ্ট কৰিছে যে এনেকুৱা কৰিব নালাগিছিল, এনেকুৱা কৰিব নালাগিছিল, কাৰোবাক দান দিব পাৰিলেহেঁতেন, ছেকেণ্ড হেণ্ড ষ্ট'ৰত যাই কিনে এক্সচেঞ্জ কৰিব পাৰিলেহেঁতেন, দুখীয়া ঘৰৰ ল'ৰা ছোৱালীক কিবা এটা সহায় কৰিব পাৰিলেহেঁতেন, এনেকৈ বহুতো মানে পোষ্ট দেখিছোঁ। সেইকাৰণে ভাবিলোঁ যে মই এই ভিডিঅ'টো বনাই কিনে দিওঁ নেকি। তো গাইজ, মোৰো ভুল হ'ব পাৰে। তো যদিহে মোৰ ভুল হৈছে ক্ষমা মানে ক্ষমা খুজিছোঁ, মোৰ দিলছে মানে অন্তৰৰ পৰা ক্ষমা কৰি ক্ষমা ক্ষমা বিচাৰিছোঁ আৰু।